এগৰাকী যুৱতীৰ উচুপনি। তেওঁ চাই আছে, তেখেতেও চাই আছে, যিমানখিনি পাৰে ভাল কৰাৰ কাৰণে চেষ্টা কৰিছে। হঠাৎ ভাবি চুৰমাৰ হল সংসাৰ গঢ়াৰ সপোন। হৃদয় বিদাৰক অথচ কৰুণ বাস্তৱ। বৈবাহিক জীৱনৰ পাতনি মেলিছিল হেমাথো, কিন্তু হঠাৎ অহা এজাক কাল ধুমুহাই ভাঙি চুৰমাৰ কৰিলে বিনীতা বৈশ্যৰ সপোনৰ সংসাৰ। কিয়নো নতুন জীৱনৰ পাতনি মেলাৰ কেইমাহমানৰ পিছতেই আহিল সেই দুঃখবৰটো। হঠাৎ চিকিৎসকৰ চিকিৎসাত ধৰা পৰিল বিনীতাৰ সেই জটিল ৰূপ। হয়, বিনীতাৰ দুয়োটা বৃক্কই বিকল। কিডনীৰ প্ৰব্লেম আৰু এই দুয়োখন ভৰি ফুলি থাকে, হেৰি হয়, খুচুকু জ্বলা পোৰা পৰা এনেকৈ। আগতে একো ধৰণৰ গম পোৱা নাছিলোঁ, তাতে গম পালোঁ। পাই পেলাই সেয়া লগে লগে আপোনাৰ কিডনী ডেমেজ বুলিয়ে কৈ দিলে, দুয়োটা কিডনী বিকল হৈ পৰিছে। বিগত 4 মাহ ধৰি চেন্নাইৰ এপ'ল' হাস্পাতালত চিকিৎসা চলি আহিছে ৰুক্মিণী গাঁৱৰ বিনীতাৰ। কিন্তু চিকিৎসকে শীঘ্ৰে দুয়োটা বৃক্ক সলনি কৰিবলৈ দিয়াত বিমোলক পৰিছে দুৰ্ভগীয়া পৰিয়ালটো। কাৰণ পৰ্যাপ্ত অৰ্থৰ অভাৱে দিশহাৰা কৰি পেলাইছে পৰিয়ালটোক। কোনোবাই যদি সেইখিনি টকা পইচা দি পেলাই সহায় কৰে আমাৰ খুব সুবিধা হয়। স্বাস্থ্যমন্ত্ৰী ডাঙৰীয়াই অলপমান সহায় কৰে তেতিয়াহ'লে হয়তো মোৰ জীৱনটো আৰু ঘূৰাই পাম। এতিয়া মাহঁতৰ ঘৰতে আছো, মাহঁতেও চাই আছে, তেখেতেও চাই আছে, যিমানখিনি পাৰে ভাল কৰাৰ কাৰণে চেষ্টা কৰিছে, ট্ৰিটমেণ্ট লৈ আছো। টেলাঙা ছোৱালী কোনোবাই যদি সহায় কৰে ছোৱালী যদি জীৱনটো আকৌ ঘূৰাই পাওঁ, সেইটোৱে আমি আপোনালোকক সেইটোৰ সহায় বিচাৰিছো। সেয়ে কোনো সদাশয় লোক অথবা চৰকাৰৰ সহায়ৰ প্ৰয়োজন এইটো পৰিয়ালক। আপুনি যদি সহায় কৰিবলৈ বিচাৰে তেন্তে যোগাযোগ কৰক 7002073739 নম্বৰত। সহৃদয়বানজনৰ অকণমান সহায়ে পুনৰ হাঁহি ঘূৰাই আনিব পাৰে বিনীতাৰ মুখলৈ, উজ্বলি উঠিব ভৱিষ্যতক লৈ ৰচা ৰঙীন সপোন।